সকলকে নমস্কার আপোনালোক সকলোকে আটাইতকৈ প্ৰথমে মোৰ চেনেল ৰাতিছে অসমলৈ স্বাগতম জনাইছো আজিৰ ভিডিঅটোত আপোনাৰ মুখত যদি এটাও দাঁত নাই বয়স অনুসৰি বা আপোনাৰ দাঁতত কেভিটিজ হোৱা বা দাঁতবিলাক বেয়া হৈছে বা হিলি গৈছে এনেকুৱা বিভিন্ন ধৰণৰ কাৰণত যদি আপোনাৰ মুখত দাঁতবিলাক সৰাই দিয়া হৈছে আৰু আপোনাৰ মুখৰ ভিতৰত যদি এটাও দাঁত নাই আৰু আপুনি আৰ্টিফিচিয়েল দাঁত লগাব বিচাৰে ফিক্স দাঁত লগাব বিচাৰে বা আপুনি যিটো ডেন্সাৰ থাকে এনেকৈ পিন্ধিব পাৰে নিজে আকৌ খুলি থ'ব পাৰে তো তেনেকুৱা ধৰণৰ কি কি ট্ৰিটমেণ্ট আচলতে আছে যদিহে আপোনাৰ এটাও দাঁত নাথাকে তেতিয়া কি কি ট্ৰিটমেণ্ট আপুনি কৰাব পাৰিব কিমান খৰচৰ ভিতৰত সাধাৰণতে ট্ৰিটমেণ্টটো হ'ব আৰু ট্ৰিটমেণ্টটো কৰাৰ আগতে কি কি পৰীক্ষা নিৰীক্ষা কৰা হয় কি কি চোৱা হয় আৰু আপোনাৰ এডভান্টেজ ডিছএডভান্টেজ সুবিধা অসুবিধা এই সকলোবোৰৰ বিষয়ে আজিৰ ভিডিঅ'টোত বিতংকৈ আলোচনা কৰিম গতিকে সকলোবোৰ কথা জানি বলে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু আপোনালোকৰ যদি কোনোবাই মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি দিব যাতে মই দিয়া এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' নটিফিকেশ্যন আপুনি আটাইতকৈ আগতীয়াকৈ পায় নমস্কাৰ মই ডক্টৰ ৰজি দন্ত চিকিৎসক দন্ত বিশেষজ্ঞ আৰু আজিৰ ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছোঁ এটা নতুন বিষয়ৰ সৈতে এতিয়া বলক আলোচনা কৰোঁ প্ৰথমতে আমি কি কি প্ৰকাৰৰ ট্ৰিটমেণ্ট আছে কি কি চিকিৎসা কৰা হয় তাৰে বিষয়ে আলোচনা কৰি লওঁ আপোনাৰ মুখত যদি এটাও দাঁত নাই তেতিয়াহ'লে আৰ্টিফিচিয়েল দাঁত লগাবৰ কাৰণে চাৰিটা প্ৰকাৰৰ চিকিৎসা পদ্ধতি আছে তো আটাইতকৈ প্ৰথমতে হৈছে ৰিমুভেবল কাউণ্টি টেঞ্চাৰ যিটো বটিচি বুলি কোৱা হয় পিন্ধা আৰু নিজে মানে নিজে পিন্ধা আৰু এৰাব পৰা যিটো বটিচি ৰিমুভেবল কাউণ্টি টেঞ্চাৰ দুই নম্বৰতে আহি গ'ল আপোনাৰ ইমপ্লাণ্ট ছাপৰ্টেড কাউণ্টি টেঞ্চাৰ তৃতীয়তে আহিলে আপোনাৰ ইমপ্লাণ্ট ছাপৰ্টেড ফিক্স কাউণ্টি টেঞ্চাৰ তাৰপাছত আহিলে আপোনাৰ ইমপ্লাণ্ট ছাপৰ্টেড ব্ৰিজ এই চাৰিটা প্ৰকাৰে মেইনলি চাৰিটা প্ৰকাৰৰেই মানে মেইনলি ট্ৰিটমেণ্ট কৰা হয় তো এই সকলোকেইটাৰ বিষয়ে বিতংকৈ আলোচনা কৰিম ইয়াৰে কিমান কোনটো ট্ৰিটমেণ্টত কিমান খৰচ হয় আৰু কোনটো ট্ৰিটমেণ্টৰ কাৰণে কি কি মানে পৰীক্ষা নিৰীক্ষা কৰা হয় মানে কি কি চোৱা হয় আৰু কোনটোত কিমান খৰচ হয় এই সকলোবিলাকৰ বিষয়ে আৰু কেনেকৈ কৰা হয় এই সকলোবিলাকৰ বিষয়ে এতিয়া আলোচনা কৰিম তো আটাইতকৈ প্ৰথমতে ৰিমুভেবল কাউণ্টি টেঞ্চাৰৰ বিষয়ে আলোচনা কৰি লৈছোঁ ৰিমুভেবল কাউণ্টি টেঞ্চাৰে হৈছে আপোনাৰ খুব কম খৰচত আৰু খুব কমন ট্ৰিটমেণ্ট যিটো সাধাৰণতে মানে বহুত লোকে এই ট্ৰিটমেণ্টটোৱে কৰায় কাৰণ এইটো খুব কম খৰচতে হয় আৰু এই ট্ৰিটমেণ্টটো কৰিবৰ কাৰণে খুব কম সময় লাগে তো আটাইতকৈ প্ৰথমতে ৰিমুভেবল কাউণ্টি টেঞ্চাৰ কেনেকৈ কৰা হয় কি কি চোৱা হয় তাৰে বিষয়ে আলোচনা কৰিম ৰিমুভেবল কাউণ্টি টেঞ্চাৰ সাধাৰণতে আমাৰ মুখৰ যি জেব্ৰা মেণ্ডিবল আৰু মেণ্ডিবল তলৰটো কোৱা হয় আৰু ওপৰৰ যিটো জেব্ৰা হয় সেইটো মেগজিলা বুলি কোৱা হয় মেণ্ডিবল আৰু মেগজিলাৰ যি বোন হয় মানে হাৰ্ডি হয় হাৰ্ডি আৰু টিচু ছাপৰ্টৰ ওপৰতেই এইটো মেইনলি ডিপেণ্ড কৰে যিমানেই আপোনাৰ টিচু ছাপৰ্ট আৰু বোন ছাপৰ্ট ভাল থাকিব সিমানেই আপোনাৰ মানে সিমানেই আপোনাৰ ছাপৰ্ট ভাল হ'ব আৰু খুব টাইট হ'ব যিমান ছাপৰ্ট ভাল হ'ব সিমান আপোনাৰ যিটো ৰিমুভেবল কাউণ্টি টেঞ্চাৰ হয় সেইটো টাইট হ'ব ফিটিং হ'ব আৰু আপুনি পিন্ধিবলৈ আপোনাৰ ভাল হ'ব সোনকালে আপোনাৰ ফিটিং হৈ উঠিব আৰু ধুনীয়াকৈ আপুনি খাদ্যবস্তু খাব পাৰিব তো আৰু ইয়াৰ কাৰণে মেইনলি আপোনাৰ টিচু আৰু বনৰ ছাপৰ্টেই চোৱা হয় যিটো ৰিমুভেবল কাউণ্টি টেঞ্চাৰ হয় এইটো সাধাৰণতে দুটা মেটেৰিয়েলৰ পৰা বনোৱা হয় এটা হৈছে আপোনাৰ এক্ৰিলিক মেটেৰিয়েল আৰু এটা হৈছে আপোনাৰ ফ্লেক্সিবল মেটেৰিয়েল যিটো এক্ৰিলিক মেটেৰিয়েল হয় সেইটো অলপ হাৰ্ড হয় দেখিবলৈ বাৰু এনেকৈ যেনেকৈ ফটোত দেখাইছোঁ এনেকুৱা ধৰণৰ হয় আৰু যিটো এক্ৰিলিক যিটো কি কয় ফ্লেক্সিবল মেটেৰিয়েল হয় সেইটো অকণমান ছফ্ট হয় আৰু মানে ছফ্ট হয় আৰু এনেকৈ চুলে মানে তো এই দুটাই ডিফাৰেঞ্চ থাকে ছফ্ট আৰু এটা হাৰ্ড কিন্তু এক্ৰিলিক মেটেৰিয়েলৈ বেছিভাগ বনোৱা হয় তো ইয়াৰে এতিয়া সুবিধা অসুবিধাৰ বিষয়ে কৈ দিছোঁ সুবিধাটো হৈছে কি আটাইতকৈ কম খৰচত মানে বাকীকেইটা যিকেইটা ট্ৰিটমেণ্টৰ বিষয়ে আলোচনা কৰিম ইয়াতে আৰু তিনিটা ট্ৰিটমেণ্টৰ বিষয়ে সেইকেইটাতকৈ তুলনাত্মকভাৱে মানে বহুত কম খৰচতে এই ট্ৰিটমেণ্টটো কৰিব পৰা যায় মানে এৰাউণ্ড আপোনাৰ 8-10,000ৰ পৰা ষ্টাৰ্ট হয় 20-25,000-30,000লৈকে মানে এই যে দাঁত অনুসৰি কোনটো দাঁত আপুনি লগাইছে আৰু যিটো মেটেৰিয়েল অনুসৰি তাৰপিছত আপোনাৰ ঠাই বিশেষে আৰু আপোনাৰ কিমান এক্সপিৰিয়েঞ্চ ডক্টৰৰ পৰা আপুনি ট্ৰিটমেণ্টটো কৰাইছে এই সকলোবিলাকৰ ওপৰত ডিপেণ্ড কৰি ট্ৰিটমেণ্টৰ যিটো খৰচ হয় সেইটো বেলেগ বেলেগ হয় কিন্তু এৰাউণ্ড আপোনাৰ 8-10,000ৰ পৰা ষ্টাৰ্ট হৈ পিনে 25-30,000ৰ ভিতৰত কিন্তু ট্ৰিটমেণ্টটো হৈ যায়
দ্বিতীয়টো অসুবিধা হৈছে কি এটো মানে কি হয় ডেইলি আপুনি খুলি আকৌ লগাব লাগিব চাফা কৰিব লাগিব যতে যতে আপুনি থব নোৱাৰিব পানীত থব লাগিব ধুনীয়াকৈ তো পেচেণ্টৰ কাৰণে এইটো এটা অসুবিধাৰ ভিতৰতে পৰে তাৰ পিছত আপোনাৰ কি কয় প্ৰথমতে মানে কি হয় আপুনি যেতিয়া আপুনি ডেন্সাৰটো পিন্ধিব যিটো ৰিমুভেবল কমপ্লিট ডেন্সাৰ ডেন্সাৰটো পিন্ধোতে আপোনাৰ ধৰক ক'ৰবাত ঘাঁ হ'ব পাৰে আলচাৰ হ'ব পাৰে কাৰণ যদি মেটেৰিয়েল বেছি আছে আৰু যদি ক'ৰবাত যদি দাগ খাইছে খোচা খাইছে তেতিয়াহ'লে অলপ ঘাঁ হ'ব পাৰে সেইটো বিশেষ একো প্ৰব্লেম নহয় কিন্তু পেচেণ্টে সেইটো কমপ্লেইন কৰে কি এইটো পিন্ধাৰ কাৰণে ডেন্সাৰটো পিন্ধাৰ কাৰণে ঘাঁ হৈছে তো তেনেকুৱা একো সেইটো প্ৰব্লেম নহয় ডাঙৰ যদি আপোনাৰ তেনেকুৱা হৈছে লগোৱাৰ পিছত ততাতৈয়াকৈ আপুনি ডেণ্টিষ্টৰ ওচৰত গৈ সেইটো তেখেতক ক'লেই সেই প্ৰব্লেমটো তেখেতে ছল্ভ কৰি দিব তাৰপাছত বহুত লোকৰ এই প্ৰব্লেমটো থাকে কি ডেন্সাৰ পিন্ধে কিন্তু তেখেতসকলে ফ'ল' নকৰে যি ডেণ্টিষ্টে কয় তাৰো এটা ট্ৰিটমেণ্টৰ পাৰ্ট আছে কি এটা ৰুল অনুসৰি পিন্ধা হয় যে প্ৰথম দিনাৰ পৰাই আপুনি একদম পূৰা লগাই থৈছে 10-15 ঘণ্টা একদম প্ৰথম দিনাই আপুনি লগাই দিছে তেনেকুৱা কৰিব নালাগে যেতিয়া প্ৰথম ষ্টাৰ্টিঙতে হয় তেতিয়াহ'লে কম সময় খুব বেছি আধা ঘণ্টালৈকে লগাব লাগে খোৱাৰ সময়ত মানে খুলি থ'ব লাগে প্ৰথম 15-20 দিনলৈকে একো খাব নালাগে আৰু কি কি ধৰণৰ কি কি মানি চলিব লাগে তো সেইটো অন্য এটা ভিডিঅ'ত আলোচনা কৰিম আজিৰ ভিডিঅ'ত আলোচনা কৰিলে মানে বহুত ভিডিঅ'টো দীঘল হৈ যাব সেইকাৰণে ডেন্সাৰ পিন্ধোতে কেনেকৈ কি কি কেয়াৰ কৰিব লাগে সেইটো বেলেগ এটা ভিডিঅ'ত আলোচনা কৰিম তো সেইটো যেনেকৈ ডেণ্টিষ্টগৰাকীয়ে আপোনাক এডভাইচ কৰিব যেতিয়া আপোনাক ডেন্সাৰটো দিব তেতিয়া যেনেকৈ ক'ব তেনেকৈ যদি আপুনি মানি চলে ধুনীয়াকৈ খুব সোনকালে আপোনাৰ মুখৰ লগত এডজাষ্ট হৈ পৰিব আপুনি খাদ্য খাব পাৰিব কিন্তু বহুতে সেইটো মানি নচলে সেইকাৰণে বহুত লোকে ডেন্সাৰ বনোৱাৰ পিছতো পিন্ধিব নোৱাৰে তো সেইটো এটা তেখেতৰ কাৰণে অসুবিধা হৈ পৰে তাৰপিছত যদি আপোনাৰ কি হয় মানে যি ডেন্সাৰটো বনোৱা হয় তো যিটো ওপৰৰ ডেন্সাৰ হয় সেইটো আপোনাৰ একেবাৰে যিটো ওপৰৰ যিটো এখন প্লেট বনে একেবাৰে ওপৰৰ যিটো আপোনাৰ তালু হয় তো সেই তালুৰ এই পৰ্চনটোত গোটেইটো প্লেট বনে তো এই গোটেই তালুত প্লেট বনে কাৰণে গধুৰ ফিল কৰে বা মানে হেভি ফিল কৰে তো যিহেতু আৰ্টিফিচিয়েল বস্তু এটা মুখৰ ভিতৰত ভৰাই দিয়া হৈছে আৰু কি কয় প্ৰথমতে অলপ হেভি ফিল হ'ব পাৰে আৰু কি হয় কথা কোৱাত প্ৰব্লেম হ'ব পাৰে তো এইটো প্ৰব্লেম প্ৰথমতে থাকে তাৰ যিহেতু তালুলৈকে এক্সটেনশ্যন থাকে প্লেটখনৰ প্ৰথমতে এই প্ৰব্লেমটো থাকে কিন্তু পাছত এই প্ৰব্লেমটো ঠিক হৈ যায় তো একো চিন্তা কৰিব নালাগে এইকেইটাই হৈছে মেইনলি অসুবিধা আৰু ভালদৰে কেয়াৰ কৰি থ'ব লাগিব ভালদৰে পানীত ডুবাই থ'ব লাগিব যদি আপুনি য'তে ত'তে থৈ দিয়ে তেতিয়াহ'লে পৰিলে এইটো ভাঙি যোৱাৰো সম্ভাৱনা থাকে তো এতিয়া আমি সুবিধাকেইটাৰ বিষয়ে কৈছোঁ আটাইতকৈ কম খৰচত হয় সুবিধাটো মানে কম খৰচত হোৱা আৰু খুব সোনকালে হোৱা ট্ৰিটমেণ্ট আৰু যদি আপোনাৰ মুখৰ ভিতৰত যদি লাজ দাঁত আছে এটা দাঁত যদি আছে আপুনি সেই দাঁতটো উঠাই দি 15-20 দিনৰ ভিতৰত যেতিয়া ঘাঁ ভৰি যাব লগে লগেই আপোনাৰ কি কয় জোখমাখ লৈ যিটো ৰিমুভেবল কমপ্লিট ডেন্সাৰ হয় দাঁতটো উঠাই দিয়া 15-20 দিনৰ ভিতৰতে এই ট্ৰিটমেণ্টটো কৰিব পাৰে এইটো খুব সোনকালে হোৱা ট্ৰিটমেণ্ট আৰু এটা কি কয় সুবিধা হৈছে আপুনি যিকোনো ধৰণৰ খাদ্য বস্তু খাব পাৰিব যদিহে আপোনাৰ এডজাষ্টমেণ্ট হৈ যায় যদিহে আপুনি পিন্ধিবলৈ কমফৰ্টেবল ফিল কৰে এডজাষ্টমেণ্ট হৈ যায় তেতিয়াহ'লে আপুনি অতি সোনকালে যিকোনো ধৰণৰ খাদ্য বস্তু খাব পাৰিব অলপ হাৰ্ড বস্তু এভইড কৰিব লাগিব কিন্তু যিহেতু মানে খানা যদি আমি ভালদৰে খাদ্য খাব নোৱাৰোঁ দাঁতখিনি নহ'লেতো ভালদৰে খাদ্য বস্তু খাব নোৱাৰি তো তেতিয়াহ'লে কি হয় আমাৰ অভাৰঅল হেলথত বহুত ইফেক্ট হয় মানে স্বাস্থ্যৰ বহুত অৱনতি ঘটে সেইকাৰণে দাঁতখিনি মানে থকাটো বহুত বেছি প্ৰয়োজন আপোনাৰ যদি তেনেকুৱা প্ৰব্লেম হয় দাঁত নাথাকে তেতিয়াহ'লে দাঁতখিনি লগাই লৈ ধুনীয়াকৈ খাদ্যবস্তু খাই আপোনাৰ যিটো লাইফ হয় আৰু মানে বেছি কৰিব পাৰিব মানে যিহেতু খাদ্য যদি ভালকৈ খাব নোৱাৰে আপোনাৰ বেমাৰ হ'ব বেমাৰ হ'লে আপুনি বেছিদিন জীয়াই নাথাকিব তেনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেম হয় সেই গতিকে ভালকৈ খাদ্যবস্তু খাই আপুনি নিজৰ স্বাস্থ্যৰ সুস্থ আৰু সবল কৰি ৰাখিবলৈ দাঁতখিনি খুব প্ৰয়োজন তাৰপিছত আপোনাৰ যদি মুখৰ ভিতৰত দাঁত নাথাকে তেতিয়াহ'লে গালখন ভিতৰফালে সোমাই যায় গালখন যদি ভিতৰফালে সোমাই যায় খুব হুতুৰা পৰি যায় আৰু খুব নিজকে বহুত বুঢ়ী হ'লেও বেছিদিন জীয়াই নাথাকিম নেকি তেনেকুৱা ধৰণৰ ফিলো আহিব পাৰে আৰু দেখিবলৈও বেয়া লাগে তো আপুনি তেনেকুৱা যদি হয় তেতিয়াহ'লেও আপুনি দাঁতখিনি যদি লগাই দিয়ে দাঁতখিনি লগোৱাৰ পিছত আপোনাৰ মুখখন ফুলি উঠিব ধুনীয়া হ'ব এই ফটোখন দেখাইছোঁ তেখেত মোৰে পেচেণ্ট হয় ময়ে কৰিছিলোঁ তেখেতে দাঁত লগাইছিলোঁ ডেন্সাৰ লগাইছিলোঁ তো দাঁত থকা আৰু দাঁত নথকা ফটোখনৰ মাজত নিজে আপুনি কম্পেয়াৰ কৰি চালেই গম পাব যে কিমান ডিফাৰেঞ্চ আহিছে দাঁতখিনি লাগি নাথাকোঁতে তেখেতৰ মুখখন গালখন ভিতৰফালে সোমাই আছিলে আৰু লগোৱাৰ পিছতে মুখখন ধুনীয়াকৈ ফুলি উঠিছে একদম যিমান বয়স তেখেতৰ মানে হৈছে তাতকৈ বহুতখিনি বয়স কম যেন দেখা গৈছে তো এইকেইটা হৈছে সুবিধা
এই ট্রিটমেন্টৰ ৰিমুভেবল কমপ্লিট ডেন্সাৰৰ সুবিধা অসুবিধা খৰচ এই সকলোবিলাকৰ বিষয়ে কৈ দিলোঁ, কি কি প্ৰয়োজন হয়, টিচু ছাপৰ্ট আৰু বনৰ ছাপৰ্টৰ খুব প্ৰয়োজন হয় এইকেইটাৰ বিষয়ে কৈ দিলোঁ। এতিয়া আমি দ্বিতীয়তে আলোচনা কৰিম ইমপ্লান্ট ছাপৰ্টেড কমপ্লিট ডেন্সাৰৰ বিষয়ে। যিটো ইমপ্লান্ট ছাপৰ্টেড কমপ্লিট ডেন্সাৰ হয় আৰু ৰিমুভেবল কমপ্লিট ডেন্সাৰ হয় তাৰ মাজতে বহুত বেছি একো ডিফাৰেঞ্চ নাই, সুবিধা অসুবিধা চব একেই থাকিব। ইয়াতে কিন্তু অকল খৰচটো বেছি হৈ যায়, মানে কি হয় যিটো ইমপ্লান্ট ছাপৰ্টেড ডেন্সাৰ হয় ওপৰৰ মেগজিলাত দুটা ইমপ্লান্ট আৰু তলৰ মেণ্ডিবুলাত দুটা ইমপ্লান্ট লগায়, তাতে এটাচমেণ্টৰ সহায়ত তাত আপোনাৰ যিটো কি কয় আপোনাৰ ডেন্সাৰ হয় ৰিমুভেবল ডেন্সাৰ, তেনেকুৱা ডেন্সাৰটো জাষ্ট এটাচমেণ্টৰ সহায়ত লগাই দিয়া হয়। এইটো একেবাৰে ফিক্স নহয় কিন্তু জাষ্ট ছাপৰ্টৰ কাৰণে আপোনাৰ ইমপ্লান্টকেইটা তলত দুটা আৰু ওপৰত দুটা ইমপ্লান্ট লগোৱা হয় আৰু তাতে এটাচমেণ্টৰ সহায়ত যিটো ডেন্সাৰ হয় তেনেকৈ লগাই দিয়া হয়। ৰিমুভেবল ডেন্সাৰ আৰু ইমপ্লান্ট ছাপৰ্টেড ডেন্সাৰৰ মাজত বেলেগ একো ডিফাৰেঞ্চ নাই, অকল খৰচটোৱে ডিফাৰেঞ্চ হয়, বাকী আপুনি কেনেকৈ কেয়াৰ কৰিব লাগিব দেখিবলৈও একদম একেই হয়। অলমষ্ট ফটোত দেখাই দিছোঁ মই, দেখিবলৈ অলমষ্ট একেই হয়, প্লেটেই বনে ইমপ্লান্ট, জাষ্ট ইমপ্লান্ট আৰু এটাচমেণ্টৰ সহায়ত ছাপৰ্ট দিয়া হয়। কাৰণ কিছুমান পেচেণ্ট এনেকুৱা থাকে যাৰ ধৰক 10-15 বছৰৰ পৰা মুখৰ ভিতৰত দাঁত নাই, তো তেতিয়া আপোনাৰ বনৰ আৰু টিচুৰ ছাপৰ্টটো খুব ভাল নাথাকে। তাতে ডেন্সাৰ যদিও লগোৱা হয় তেখেতে নৰ্মেল ডেন্সাৰ লগালে, তেখেতে ৰিমুভেবল ডেন্সাৰ লগালে নৰ্মেল উইদাউট ইমপ্লান্ট ছাপৰ্টত যদি লগোৱা হয় তেতিয়াহ'লে তেখেতে সেইটো বেছিদিন পিন্ধিব নোৱাৰিব, তো পিন্ধিবই নোৱাৰিব, কাৰণ সেইটো ঢিলাই হৈ থাকিব, লুজ হৈ থাকিব খুব। সেইকাৰণে সেইটো যাতে অকণমান ছাপৰ্ট দিব পাৰি সেইকাৰণে ইমপ্লান্টৰ সহায়ত লগোৱা হয়। ইমপ্লান্ট আপোনাৰ ঠাই বিশেষে আৰু ডেণ্টিষ্টৰ এক্সপিৰিয়েঞ্চ সাপেক্ষে আৰু কোনটো মেটেৰিয়েল ইমপ্লান্ট, কোনটো ইমপ্লান্ট মেটেৰিয়েলৰ কোনটো কোম্পানীৰ কোনটো মেটেৰিয়েলৰ ইমপ্লান্ট ইউজ কৰিছে, তো তাৰ ওপৰতো যিটো ট্ৰিটমেণ্টৰ খৰচা হয় সেইটো ডিপেণ্ড কৰে। ষ্টাৰ্টিংটো 15,000-40,000 ভিতৰত পাৰ ইমপ্লান্ট, মানে এটা ইমপ্লান্টত খৰচ হয়, তো চাৰিটা ইমপ্লান্টত অলমষ্ট আপোনাৰ 80,000 মানলৈকে খৰচ হ'ব। আৰু বাকী ডেন্সাৰটো ছেইম হয় আগৰটোৰ নিচিনাই, ছেইম আপোনাৰ 8,000 পৰা আপোনাৰ 30,000 ভিতৰত যিটো ডেন্সাৰ হয় ইয়াতে ডেন্সাৰটো সেইটোৱে এড হৈ যাব। ইয়াতে জাষ্ট আপোনাৰ ইমপ্লান্টৰ খৰচটো এক্সট্ৰা হৈ যাব আৰু সেইসকলেহে কৰাব পাৰিব যাৰ কি কয় যাৰ টিচু ছাপৰ্ট ইমান ভাল নাথাকে তেখেতসকলে এই ট্ৰিটমেণ্টটো কৰিব পাৰে, নহ'লে কিন্তু যিটো নৰ্মেল ৰিমুভেবল ডেন্সাৰ সেইটোৱে লগাব পাৰে। তাৰপিছত আমি এতিয়া আলোচনা কৰিম যিটো ইমপ্লান্ট ছাপৰ্টেড ফিক্স ডেন্সাৰ, সেইটো আছিলে ইমপ্লান্ট ছাপৰ্ট যিটো ৰিমুভেবল ডেন্সাৰ, আৰু এইটো হৈছে আপোনাৰ ইমপ্লান্টৰ ছাপৰ্টৰ সহায়ত ফিক্স ডেন্সাৰ কৰি দিয়া হয়। যিটো ইমপ্লান্ট ছাপৰ্টৰ সহায়ত ফিক্স ডেন্সাৰ কৰি দিয়া হয় ইয়াতো কিন্তু আপোনাৰ বোন হাইট, বোন উইথ এইবিলাকো চোৱা হয়। ইয়াতে টিচু ছাপৰ্ট চাবলৈ কোনো ধৰণৰ প্ৰয়োজন নহয় কাৰণ ইয়াতে একদম ইমপ্লান্ট আপোনাৰ ওপৰৰ মেগজিলা চাৰিটা ইমপ্লান্ট আৰু তলৰ চাৰিটা ইমপ্লান্টৰ সহায়ত যিটো ডেন্সাৰ হয় সেইটো ফিক্স কৰি দিয়া হয়। এই ডেন্সাৰটো কিন্তু দেখিবলৈ অলপ বেলেগ হয়, যেনেকৈ তলৰ ডেন্সাৰ বাকীকেইটা হেৰি ট্ৰিটমেণ্টত যেনেকৈ তলৰ যিটো ডেন্সাৰ আছিলে মেণ্ডিবুলাৰ যিটো ডেন্সাৰ হয় সেইটোত যেনেকৈ একো প্লেট নাথাকে তেনেকুৱা ধৰণে ওপৰৰ ডেন্সাৰটোত একো প্লেট নাথাকে। ইয়াতে ডাইৰেক্ট কেনেকুৱা হয় এইটো মই দেখাই দিছোঁ, এনেকুৱা হয় আৰু এইটোত আপোনাৰ প্লেটখন নাথাকে, তো ইয়াতে কি কয় যি কথা কোৱা প্ৰব্লেম হয় তালুত যি এক্সটেনশ্যন থকাৰ কাৰণে কথা কোৱা প্ৰব্লেম হয় খুলি যায় সেই প্ৰব্লেমটো নাথাকিব, ইয়াতে আপোনাৰ ফিক্স হ'ব আৰু কথা কোৱা প্ৰব্লেম নাথাকিব, ঘাঁহ হোৱাৰ প্ৰব্লেম নাথাকিব। মানে আগৰকেইটাত আছিলে ঘাঁহ হোৱা অসুবিধা থাকে, কথা কোৱাৰ অসুবিধা থাকে, তাৰপিছত বাৰে বাৰে খুলি যায়, হাঁচি মাৰোঁতে খুলি যায়, তো তেনেকুৱা বিভিন্ন ধৰণৰ প্ৰব্লেম থাকে, তো সেই প্ৰব্লেমবিলাক এই ট্ৰিটমেণ্টটোত ইমপ্লান্ট ছাপৰ্টেড ফিক্স ডেন্সাৰত তেনেকুৱা কোনো ধৰণৰ একো প্ৰব্লেম নাথাকে। কিন্তু ইয়াতে যদি আপোনাৰ বোন হাইট আৰু উইথ যদি ভাল নহয় তেতিয়াহ'লে যিহেতু ইয়াতে ইমপ্লান্ট বেছি দিব লগাব লাগিব, চাৰিটা ওপৰত আৰু চাৰিটা তলত ইমপ্লান্ট লগাব লাগিব, আৰু আপোনাৰ যদি বোনৰ যিটো হাইট যিটো হাৰ্ডিৰ যিটো হাইট আৰু যিটো উইথ যদি ভাল নহয় তেতিয়াহ'লে ইয়াতে ইমপ্লান্ট লগাবৰ কাৰণে অসুবিধা হ'ব, আৰু ইমপ্লান্ট লগাব অসুবিধা হ'লে এই ট্ৰিটমেণ্টটো কৰিবৰ কাৰণে অসুবিধা হ'ব। যদিহে আপোনাৰ কি কয় বোন উইথ হাইট সব ভালেই থাকে তেতিয়াহ'লে এই ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰিব পৰা যাব আৰু খুব ভাল ট্ৰিটমেণ্ট, একদম বেষ্ট ট্ৰিটমেণ্ট হয়। বেষ্ট ইয়াতকৈ বেষ্ট যিটো ইয়াৰ পিছত আলোচনা কৰিম সেইটোতো একদম বেষ্টেষ্ট হয়, বাট এইটো আপোনাৰ বেষ্ট ট্ৰিটমেণ্ট হয়। ইয়াতে আপোনাৰ কি কয়
খুব আপনার নেচুরাল নিচিনা লাগবে নেচুরাল দাঁত যেন আপনি কেয়ার করে তেনে করলে হব আপনি মুখর মানে ব্রাশ আপনি মুখের ভিতরে করবেন পারি বাহিরত ওলাই সাফা করবলে দরকার নাই আগর খিটার নিচিনা এই মুখের ভিতরতে যে আপনি নেচুরাল দাঁত কেয়ার করে তেনে করবেন আর প্রতি ছমাহ এবছর মূরত আপনি ডেন্টিস্টর ওসর গিয়ে এবার যদি আপনি সাফা করে লয় যে আমার নেচুরাল দাঁত ক্যালকুলাস প্লেগ মানে খাওয়া বস্তু যে জমা হয় তো ইয়াতে জমা হব পারে সেই গতিকে আপনি ধুনিয়াকৈ এবাৰ ছমাহ বা এবছৰৰ মূৰত এবাৰ গৈ ডেণ্টিষ্টৰ ওচৰত দাঁতখিনি আপুনি চাফা কৰিব লাগিব আৰু কি কয় ধুনীয়াকৈ ডেইলি ব্ৰাছ মাউথ ৱাছ যি আপুনি ইউজ কৰে সেইটো কৰিব লাগিব আৰু যদি আপুনি গাম যদি মাছাজ কৰে মানে দাঁতৰ আলুবিলাকত যদি মাছাজ কৰে এনেকৈ এনেকৈ সেইটোতো খুবেই ভাল আপুনি যিমানেই কেয়াৰ কৰিব সিমানেই বেছি দিনলৈকে আপোনাৰ সব ঠিকে থাকিব কোনো ধৰণৰ প্ৰব্লেম নিদিব আপোনাৰ ইমপ্লাণ্ট ছাপৰ্টেড ফিক্স টেনচাৰত তো আর এই ট্রিটমেন্টটা বেস্ট ট্রিটমেন্ট বলে এইটো কারণে কোয়া হয় কারণ পেশেন্টে খুব কমফর্টেবল ফিল করে আর পেশেন্টর অ্যাডজাস্টমেন্ট টাইম ইয়াতে একেবারে কম কারণ 24 ঘন্টা 48 ঘন্টালৈকে ধরক বহু খানা অল্প খিচড়ি জাতীয় সফট খানা খাবলে কোয়া হয় তারপর আপনি যিকোনো ধরনের খানা খাব পারিব কিন্তু হার্ড বস্তু আপনি অ্যাভয়েড করব লাগিব আগর দাঁতে দি কুঁহিয়া খোয়া বা এনেকা কিছু কি কয় গাজর খোয়া মূলা খোয়া সেইবিল অকান অ্যাভয়েড করলে মানে খাবতো পারিব কিন্তু যিমানে অ্যাভয়েড করে সিমানে আপনার ড্যান্সারটা বেশি দিনলকে ভাল হয়ে থাকবে আর যিমানে কেয়ার করে যিকোনো বস্তু এই সংসারত যিকোনো বস্তু আপনি যিমান ভালক কেয়ার করব সিমানেই ভাল বেশি দিনলকে সেই বস্তুটা ভাল হয়ে থাকি সেই গতিকে আপনার দাঁত হয় যেহেতু কেয়ার করা বহুতই বেশি ইম্পর্টেন্ট আর যেহেতু আপনি ইমান খরচ করে ট্রিটমেন্ট করাইছে তো কেয়ার যে আপনার ডক্টরে এডভাইস করে তেনে আপনি কেয়ার করব আৰু ডিসএডভান্টেজ দুটাই আছে মেইন কি কয় বোন হাইট ওয়েট সেইটো ভাল নহলে এই ট্রিটমেন্টটা একদম আপুনি কৰিব নোৱাৰিব আৰু তাৰপাছত আপোনাৰ ইয়াতে ইমপ্লান্টত বহুত খৰচ হৈ যায় মানে ইমপ্লান্ট ওপৰ চাৰিটা তলৰ চাৰিটা ইমপ্লান্ট যেতিয়া লগোৱা হয় এটা ইমপ্লান্টত আপুনি এৰাউণ্ড 15 to 20,000 ল'লেও মানে আপোনাৰ কমচে কম 1.5 লাখ মানে 1,60,000 এনেকুৱা হৈ যায় তাত আপুনি ডেন্সাৰটো এইটো ডেন্সাৰটো এড কৰিব লাগিব তাৰপৰা মানে এৰাউণ্ড আপোনাৰ ধৰক 2 লাখতকৈ অলপ কম হ'ব আৰু ট্ৰিটমেণ্টটোত কিন্তু আপুনি খুব মানে কমফৰ্টেবল ফিল কৰিব খুব ভাল পাব ট্ৰিটমেণ্টটোৰ আপুনি ফল বহুত ৰিজাল্ট আপুনি বহুত ভাল পাব তো এই ট্ৰিটমেণ্টটো আপুনি কৰাব পাৰে ভাল ট্ৰিটমেণ্ট হয় তাতকৈ ইয়াতকৈ ভাল ট্ৰিটমেণ্ট যিটো ইয়াতকৈ বেষ্ট ট্ৰিটমেণ্ট সেইটোতো বেষ্ট হয় বেষ্টত মানে বেষ্টতকৈ বেষ্ট হয় কিন্তু এই ট্ৰিটমেণ্টটো বহুত মানে ৰিজাল্ট ভাল পাব এইটো আপুনি কৰাব পাৰে তাৰপিছত আমি আলোচনা কৰিম ইমপ্লাণ্ট ছাপৰ্টেড ব্ৰিজ ইমপ্লাণ্ট ছাপৰ্টেড ব্ৰিজ যিটো হয় তাতে আপোনাৰ ওপৰত 6টা ইমপ্লাণ্ট আৰু তলত 6টা ইমপ্লাণ্ট লগোৱা হয় আৰু ইমপ্লাণ্টৰ ছাপৰ্টত ব্ৰিজ লগোৱা হয় ব্ৰিজ মোৰ ওচৰত বহুত ডাঙৰ ব্ৰিজ নাই ব্ৰিজত আপোনাৰ 4টা, 5টা, 6টালৈকে দাঁত থাকে একেলগতে আৰু কেতিয়াবা গোটেই মানে ফুল মাউথ ব্ৰিজো বনে কিন্তু এইটো আপোনাৰ ইমপ্লাণ্ট মানে কি কয় যদি বেলেগ বেলেগকৈ বনোৱা হয় তেতিয়া ছাপৰ্ট বেছি ভাল হয় তো সেইকাৰণে বেলেগ বেলেগকৈ বনালে মানে এনেকুৱা ব্ৰিজ হয় এনেকৈ দাঁতবিলাক লগা থাকে ইয়াতে জাষ্ট 2টা দাঁতহে লগা আছে এইটো আপোনাৰ আগফালৰ দাঁত হয় আগফালে একেবাৰে মাজৰ দাঁতকেইটা ইয়াতে 2টা দাঁত লগা আছে ইমপ্লাণ্ট ছাপৰ্টেড যিটো ব্ৰিজ বনিব যদিহে আপোনাৰ এটাও দাঁত নাথাকে তেতিয়াহ'লে আগফালে আপোনাৰ যিটো লেটাৰেল ইনচাইজাৰ থাকে লেটাৰেল ইনচাইজাৰত ছাপৰ্ট লৈ বা কেনাইনত ছাপৰ্ট লৈ আপোনাৰ আগফালে 6টা দাঁতৰ একেলগে ব্ৰিজ বনিব তাৰপিছত পিছফালৰ 4টা দাঁত আৰু ইফালৰ 4টা দাঁত মুঠতে আপোনাৰ 6+4+4 টোটেল ওপৰত 14টা দাঁত আৰু তলত আপোনাৰ 14টা দাঁত টোটেল 28টা দাঁত লাগিব ইয়াতে আপোনাৰ কি হয় ইমপ্লাণ্টৰ সহায়ত ছাপৰ্ট লোৱা হয় কাৰণে আৰু ফিক্স দাঁত হোৱাৰ কাৰণে বহুত বেছি আপোনাৰ ফিক্স মানে বহুত ষ্ট্ৰং হয় আৰু এইটো আপোনাৰ টোটেল ইমপ্লাণ্ট 6টা ইমপ্লাণ্টৰ সংখ্যাও ইয়াতে বেছি তো ছাপৰ্টটো খুব বেছি ভাল হয় কিন্তু এই ট্ৰিটমেণ্টটো কৰিবৰ কাৰণে আপোনাৰ যিটো বনৰ হাৰ্ডিৰ হাইট আৰু ৱেইট দুটাই চোৱা হয় যদি হাইট আৰু ৱেইট ভাল নাথাকে তেতিয়াহ'লে এই ট্ৰিটমেণ্টটো কৰিব পৰা নাযায় এইটো যদি কাৰোবাৰ টিচু ছাপৰ্ট ভালো থাকে বা টিচু ছাপৰ্ট বেয়াও থাকে তেতিয়াও কৰিব পাৰে কিন্তু যিটো বনৰ মেইনলি বনৰ ওপৰত ডিপেণ্ড বনৰ হাইট ৱেইট ভাল হ'ব লাগিব আৰু আপোনাৰ
কি কয়, টিসু সাপোর্টের উপর কোনো কথা নাই, ইয়াতে টিসু সাপোর্ট আর বোনের সাপোর্টের কোনো প্রয়োজন নাই, কিন্তু হাইট আর ওয়েট বোনের সেই দুটা বস্তু চা হয়। আর টিসু সাপোর্ট যদি ভাল হয় তো বারো বাকি আগর ট্রিটমেন্ট কেটাও করবেন, রিমুভেবল কমপ্লিডেন্সারও বনাব পারি, কিন্তু যখন লোকে ফিক্সড ট্রিটমেন্ট বেস্ট ট্রিটমেন্ট বিচার তখন কোনো পয়সার অসুবিধা না থাকে, আর তখেতে কয় কি আটাইতক ভাল ট্রিটমেন্টটা করাব বিচার, তখন এই ট্রিটমেন্ট মানে এডভাইস করা হয়, আর তখেতর এই ট্রিটমেন্ট ধুনিয়া করলে আর বহুত ভাল ফল পাব, মানে একবারে ন্যাচারেল লাগিব দাঁতবিল, আর ন্যাচারেল দাঁতক যেনেকৈ ন্যাচারেল টিথক আপনি যেনেকৈ কেয়ার করে তেনেকৈ কেয়ার করব লাগিব, আর মানে সাফা করার ক্ষেত্রে আপনি ব্রাশ করব লাগিব মুখের ভিতর ধুনিয়া করে, যেনেকি ন্যাচারেল দাঁতক ব্রাশ করে প্রপার আপনার টুথব্রাশিং টেকনিকর সহায়ত ধুনিয়া করে কেনে ব্রাশ করে একদম তেনেকৈ ব্রাশ করব লাগিব, মাউথ ওয়াশ ইউজ করব লাগিব, টান ক্লিনার মানে সেইবিল সব প্রপার যে আপনি নর্মেলি আপনি মুখর কেয়ার করব যে সদায় করে, তারপর আপনি যদি দাঁতর আলুর মাসাজ হয় মাসাজটা করব পারে, যেহেতু এইটা ক্যাপ টাইপত লগা থাকে ইমপ্লান্টত, তো মাসাজ করলে খুব ভাল আপনার দাঁতর আলু হেলদি হয়ে থাকে। আর ইয়াৰে ডিসএডভান্টেজ দুটাই হয়, বোন হাইট আর ওয়েট ভাল হব লাগিব, তেতিয়াহে ট্রিটমেন্টটা করব পৰা যাব, তারপর আপনার খুব বেশি খরচ হয় ইয়াতে, যেহেতু ১২টা ইমপ্লান্ট লাগে, উপর ৬টা ইমপ্লান্ট আর তলত ৬টা ইমপ্লান্ট, ২০ এটা ইমপ্লান্ট যদি ২০ কই ধরা হয় তেতিয়াহলে ১২টা ইমপ্লান্ট, এই ট্রিটমেন্টটা প্রায় ৩ লাখৰ সরাসরি হয়, কিন্তু খুব ভাল ট্রিটমেন্ট হয়, বহুত ভাল ফল পায় পেশেন্টে, ইয়াতে পেশেন্টর কোনো অ্যাডজাস্টমেন্ট টাইম নাই, আলসার হওয়ার চান্স না থাকে, আর পিন্ধা বা খোলা সেইবিল সাফা করা সেইটা একো সেইবিল না থাকে, কিন্তু কি কয় ইয়াতে আপনার ডেন্টিস্টর ওসর গিয়ে কিন্তু প্রতি ছমাহ বা এবছর মূরে মূরে আপনি দাঁতখি সাফা করে লোক, যে আপনি ন্যাচারেল দাঁতত আপনার ব্ল্যাক ক্যালকুলাস জমা হয় তেনে ইয়াতো আপনার ব্ল্যাক ক্যালকুলাস জমা হব পারে, আর যদি আপনি গুটকা গুটকা তাম্বাকু সাদা সুপারি পান তামোল যদি খায় তো এই দাঁতর কালারও আপনার ন্যাচারেল দাঁতত যে কালার চেঞ্জ হয়, স্টেইনস হয়, সেকা লাগে দাঁতর, তো ইয়াতো লাগিব পারে, সেই গতি আপনি কেয়ার করব লাগিব, আর সেয়াই আর যিমানে কেয়ার করব সিমানে বেশি দিন যাব। আর এয়াই যদি এই চারিটা ট্রিটমেন্টর বিষয়ে আজি আপনার বিতংক কলো কি খরচ হব, কি কি সুবিধা অসুবিধা গোটেকটার বিষয়ে কলো, আর আপনাদের যদি ট্রিটমেন্ট করাব বিচার তো আপনার ঘরের কাষতে থাকা ডেন্টিস্টর ওসর গিয়ে আপনি কনসাল্ট করব পারে, ট্রিটমেন্ট করাব পারে, কোনো ধরনের ভয় খাব নালাগে, বহুতর মনত একটা শঙ্কা থাকে কি আর্টিফিশিয়াল দাঁত নকলি দাঁত লগালে মুখের ভিতর ক্যান্সার হয় বা মুখের ভিতর ঘা হয়, তেনেকা ধরনের কোনো ধরনের প্রবলেম নহয়, প্রবলেম ইমান প্রবলেমটো কেতিয়াও নহয়, কিন্তু প্রথমতে যদি রিমুভেবল ডেন্সার যদি অকমান লগোৱা হয়, কোনোবা এটুকুৰা ঠাইত যদি অলপ হানা খুচা হয়, যদি অলপ খুচে বেছি হয় দাঁত হয় মুখৰ ভিতৰত অকমান যদি ঘাঁ হয়, এইটো টিউব লগালে ভাল হৈ যাব, কোনো ধৰণৰ প্ৰবলেমেই নহয় এইটো, আৰু মানুহৰ মনত যে এটা ভুল ধাৰণা ভয় শংকা যে আছে কি নকলি দাঁত লগালে মুখৰ ভিতৰত কেঞ্চাৰ হয়, সেই বস্তুটো একদমেই ভুল কথা, সেইটো মানুহে কি হয় মানে পুৰণি দিনৰ পৰা একদম কথাটো প্ৰচাৰ চলাই চলাই তো এতিয়াও বহুত মানুহে ভয় করে, এইটো ভয় করব নালাগে, যদিহে আপুনি বিচাৰিছে যে ভালদৰে আপুনি খানা খায় খাদ্য বস্তু খায় আপোনাৰ স্বাস্থ্যটো সুস্থ আৰু সবল কৰি ৰাখিব বিচাৰে, তেতিয়াহ'লে আপুনি ধুনীয়াকৈ দাঁত লগাই আপুনি আপোনাৰ স্বাস্থ্য সুস্বাস্থ্য মানে গঢ় দিব পাৰে, ভালদৰে বেছি দিন আপুনি জীয়াই থাকিব, ভালদৰে খাদ্য বস্তু খালে কোনো ধৰণৰ বেমাৰে আপোনাৰ শৰীৰত বাহ নলব, তো সেইকাৰণে আপুনি গুৰুত্ব দিয়াটো খুবেই প্ৰয়োজন, তো আপুনি যদি দাঁত লগাব বিচাৰি আছিলে তেতিয়াহ'লে এই ভিডিঅ'টো চাব, আৰু আপোনাৰ যিমান যিমান ফ্যামিলি মেম্বার বা আপনার ফ্রেন্ড যোনে দাঁত লগাব বিচার তখেসলকে ভিডিওটা শেয়ার করে দিব, আর যদি আপনার কিবা যদি কনফিউশন আছে কিবা সুদিবলিয়া জানিবলিয়া যদি কথা আছে তেতিয়াহলে আপনি কমেন্ট সেকশনত গিয়ে কমেন্ট করবেন, মানে যিমান পারো আপনার সহায় করবলে চেষ্টা করি, আর যদি ভিডিওটা ভাল লাগিলে শেষত কিন্তু শেয়ার করে দিব, মানে ভিডিও বনার উদ্দেশ্য এটাই হয়েছে কি যাতে মানে আমার মানুষবিল দন্ত বিভাগক লৈ মানে ডেন্টেল রিলেটেড লৈ কোনো ধরনের প্রবলেম নহক, তেখেতসকলৰ সুস্বাস্থ্য যেহেতু মুখর প্রায় বহুত বেমার আমার আরম্ভ হয়, তো সেই কারণে মুখের ভিতর মানে একবারে কি কয় কোনো ধরনের মানে বেমার নোহাক পুরা একদম হেলদি করে রাখাটা আমার কারণে খুবই বেশি প্রয়োজনীয়,
আৰু আজিলৈ ইমানে আৰু যদি ভিডিওটো ভাল লাগিলে হেকত কিন্তু আপোনালোকে শেয়ার কৰি দিব বুলি আশা কৰিলোঁ আজিলৈ ইমানে ধন্যবাদ আকৌ আহিম এটা নতুন ভিডিও হৈতে তেতিয়া লৈকে আপোনালোকে সুস্থ থাকক সবল থাকক থ্যাংক ইউ টিল দেন বাই বাই